Krishnok Sinti video to last to like a sao. Hey guys, aji Guwahati jam boli bolalo. Time to sarita 15 hoye gol. Eta jai pao thik nai aro. Gari khon sentent tani olaman. Sentent tani spray spray korilo. Long journey dim tu. To log sentent tani kori age. Mor loga jabo Pranjal. Pranjal, hai go dia. Kepit lagi gol. Kepit lagi goli. Gari start hoye nai pale. Sai thaki ba. Piso lagi ekdom last to like sabar. Udalguri to Guwahati. Right, dim. Yeah, go ahead, Swami. Tell Dibu, Udalguri, tell Dibu like a Udalguri, tell Dibu. Amar Pranjale, right, Korea. Tell Dibu, I'm here, Fumami. Tell the boat, Manu Zamuase. Boat Manu, I know that would tell the boat. What I would tell the boat, Manu, Manu, I get in my tell Moromit. I would have read full tinky for him. Full tinky for him, Adam. Tell to Bhorwa Holamar, it a tell to Bhorayami Goyas Udalguri Towndi, Mane Udalguri Town or more local rat at a Poisapabas, Poisatu Loilo, Poisatu Loikanami Goitakim Goi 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 Ketabazazi Patanai Goi to Paboe as easy.
ডাঙর টাউন আহি পালো তোমার কালাইগাঁও টাউন রাস্তাটো উদালগুড়ি ইমান ভাল নহয় কালাইগাঁও টু উদালগুড়ি ইমান ভাল নহয় সকাল বিষাই গৈছে পুরা গৈ আছো উপায় নাই এতিয়া কালাইগাঁওর পর রাস্তা ভাল হব আর বড়িয়া বড়িয়া রাস্তা তো চলাই যাবে জানি বলা লাহে লাহে যাম বড়িয়াকে যাম সদায় যাম কালাইগাঁও টাউন আমার ভিডিও চলি থাকিব চাই থাকাটো তো আমি আহি কালাইগাঁওর মাজতে কালুর দোকানখন পালো এইখনে হৈছে আমার খাপলাংকাইৰ কালুর দোকান ঠিক 5:45 হল আমি 4:45 ওলান কৰিব ওলাইছিলো 5:45 হল এঘণ্টা এঘণ্টা আমি মঙলে পালো মানে লাহে লাহে আহিছো তো তার কারণে আমার অলমান টাইম লাগিল এয়া আমি খারখোয়া ধাবা পালো মঙলে খারখোয়া ধাবা এখন বহুত ভালে রেস্টুরেন্ট হয় খারখোয়া ধাবার পিছন আমি আহি পালো এয়া এনআরএল এনআরএল ডিপো তেল ডিপো এনআরএল সবে গমে পাই সাগে চাহ খাব গৈ আছোঁ আমি এইখানত গৰম গৰম কিবা বস্তু খাব পাওঁনে নাপাওঁ চাই লওঁ গৈ কেনে কি আছে কি নাই খাবৰ কাৰণে পাঞ্জালে গাড়ী ঘূৰি আছে চাহ খাব আহিছিলোঁ চাহ খাব কি নাপালা চাহ নাপালোঁ চাহ পাইছোঁ মানে চাওমিন আমি চাওমিন আমি গৰম পকোৰা বা গৰম পকোৰা খুচুৰি খুচুৰি খাব লাগে তাৰ কাৰণে আমি এইখন হোটেলত নাখালোঁ পানী পানী একদম মোৰ গাড়ী এতিয়া অকণমান ভাল ৰাস্তা পালোঁ আমি
কৃষ্ণক চিন্তি আমি অকমান ভাল রাস্তা পালো। আপনার ট্রেফিক জাম হয়ে গেছে, মানে নারিকলিয়া মন্দির পাম পাম আর পুরা জাম একদম। এই নারিকলিয়া হয়ে গেছে, পুলিশ মন্দির হয়, শিব মন্দির হয়, সব মানে ইয়াতে যাবে আপনাদের, আপনারা যাবে ইয়াতে সব মনের আশা পূরণ হয়, ফোন করব পড়ে আপনাদের ঘর বহি বহি ফাইনালি রুম আহি পালো। আহকসুন রুমত কি অবস্থা হয়েছে চাও। আমার রুমর চাবি হরাই গল,
তো তলা তো ভাঙব লগা হৈছে তলা ভাঙি আজি সুর স্বভাব নাই কিন্তু তলা ভাঙব লব রডে বেকা হৈ আছে কি তলা এটো বাবা কি তলা এটা গম পোৱা নাই চাবি তো থাকি গল উদান গৰিতে আমি অসম্ভব মানে যাব বেশি টাইম নাই আৰু বৰ্ণগাঁও পাইছে চলাটো এতিয়া ভঙা মুস্কিলে হৈ আছে আমাৰ বৰ্তমান এয়া আমাৰ ৰুমৰ তালা ভাঙিব লগা হৈ আছে হাতুৰি হাতুৰি হাতুৰিটো চাই লোৱাচোন কেনেকুৱা মামৰ খোৱা হাতুৰি গুৱাহাটীত কি ক'বা মানে হাতুৰি ব্যৱহাৰে নকৰে গুৱাহাটীত এক দুই এই খুলি গৈছে ৰুমটো খুলি গৈছে আমাৰ ৰুমটো দুমাহৰ মূৰত খুলি আছোঁ আজি তো ৰুমৰ ভিতৰত কি হৈছে কি হোৱা নাই চাই ল'বা গন্ধ এ ৰুম এ মেৰা ৰুম ৰুম কা অৱস্থা দেখো কি হ'ব গে আছো এইটো হ'ল ৰুম দুই মাহৰ মূৰৰ ৰুম এইফালে আমাৰ পাঞ্জে ৱেলকাম নতুন ৰুমত আহিলোঁ তালি জপলা বান্ধি আহিছোঁ পুৰা একদম ৰুমৰ অৱস্থা নাই হেলমেট তলত দিব লগা হ'ল জগা নাই হাতুৰি আৰু এইটো তালা পুৰা ভাঙিলোঁ আহি কেনে নতুন তালা কিনিব লাগিব এতিয়া পুৰা চুৰ অৱস্থাই নাই হিৰো লগাই আছিলা আজি মই নাজানে নিজে অহাই নাই কেমেৰা বেক কেমেৰাই দেখা ৰুমৰ পৰা ওলালোঁ আমি এতিয়া মানে ৰুমৰ চব্জি বজাৰ চাউল মাংস আলু পিঁয়াজ লগৰে লৰা হয় লগৰ ল'ৰাটো মুখ খালা ওলালে চাই লওক এইটো আচলতে দিয়া আহি গ'ল খাব কাৰণে খাব নোপোৱাটো এয়া আমি মুৰ্গী দোকানত আহিছোঁ মুৰ্গী মাংস ল'বৰ কাৰণে ঘূৰি আৰু এবাৰ কওক ব্ৰইলাৰ কিমান ব্ৰইলাৰ 200 আৰু হাঁহৰ কিমান 500 বঢ়িয়া আজি নলৰ আজি নলৰ মানে আমি দেৰি হ'ল গম দিব আছে তো বিলাহী কিমান খুৰি 30 টকা আধা কেজি দিয়কচোন আধা কেজি নহয় 10 টকা মিলাই দিয়ক ৰুমত আহি বহুত কষ্ট পানী দাঙি দাঙি নিব লগা হৈছে নন হাতে কি আছে অনন ছটা নন আলু আছে মাংস আছে চাউল আছে ৰুমত আহি পালোঁ আমি ফাইনেলি ৰুমত আহি কেনে অৱস্থাটো দেখি চাই ৰুমৰ কি কৰি থৈছে ৰুমৰ অৱস্থা একদম মানে বহুত বেয়া হৈ আছে তো মই আধা ঘণ্টা টাইম দিম আধা ঘণ্টাৰ ভিতৰত মই ৰুম গোটেই চাফা কৰি দিম চাফা কৰাৰ পিছত দেখাম আৰু কেনেকৈ চাফা কৰিলোঁ যিখিনি কৰিব লাগে সেইখিনি কৰিম আৰু তো আমাৰ পাঞ্জলে ইয়াতে কি কৰি আছে পাঞ্জল আলু কাটি আছে মাংসৰ কাৰণে পিঁয়াজ আৰু আলু কোনে বনাব আজি মাংস তুমি বনাবা নে নয়ন তুমি বনাবা জ্বালা অলপ দিবা মই জ্বালা বেছি নাখাওঁ তাৰমানে মাংসত তাৰপিছত মছলা চছলা আনিছা নেকি কিবা মছলা কি কি আনিছা আদা নহৰু আছে আৰু পিঁয়াজ আৰু লাগিব নেকি বান্ধৱ পিঁয়াজ মাংসত অলপ পিঁয়াজ কম হৈ যাওক পিঁয়াজ পিঁয়াজ আছে যেতিয়া ঠিক আছে বঢ়িয়া তাৰপিছত নয়ন তুমি কি কৰিম বুলি ভাবিছা কি কৰিছা তুমি এনে মানে কি কৰি দিলা হেল্পটো কি কৰি দিলা আলু কাটি দিলা আৰু কিবা বেলেগ এতিয়া এইবিলাক কোনে ধুব এতিয়া মই এইবিলাক নুধো মই মোৰ ৰুমটো চাফা কৰাৰ দায়িত্ব মই ৰুম চাফা কৰিম তোমালোকে ভাত বনোৱাৰ দায়িত্ব তোমাৰ ভাত বনাব লাগে মাংস বনাব লাগে পানীৰ এইটো 20 লিটাৰৰ পানী হয়
এটো ইমান ডাঙৰ পানী জাৰ কিন্তু মই কাণ্ড ডাঙি ডাঙি আনিছোঁ দেখা পাইছাই ভিডিঅ'ত মই বহুত কষ্ট কৰি কৰি আনিলোঁ আৰু তো চাই থাকা আমাৰ পুৰা পণ্ডিত দুটাই পুৰা মাংস এজনে মাংস ধুই আছে আমি ভালকৈ ধুবা নহয় ভালকৈ এফালে চাই কোৱা কিবা দিছে নেকি গল চল দিছে নেকি মাংস গল চল দিছে অঁ যাব লাগিব কালি যাই কিনে আমি বাইদেউক পুৰা মুৰ্গী বিক্ৰী কৰা বাইদেউক আমি ধৰিব লাগিব যাই কিনে পাঞ্জল কি জ্বলা কাটি আছা পাঞ্জলৰ পুৰা মদ ঠাণ্ডা লাগিছে একদম বেয়া ঠাণ্ডা পাঞ্জলে জেকেট টুপি পিন্ধি ল'লে বেছি টুপি নাই চৰি টুপি নাই কাৰণে পিন্ধা নাই ৰুমৰ ভিতৰত মাংস বনাই আছে এজনে মাংস ধুই আছে আৰু মই কি কৰিছোঁ চাবা মই কৰি আছোঁ এয়া ঝাৰু মৰা কামটো বহুত বেয়া কাম দিছে মোক ঝাৰু মৰা ৰুম চাফা কৰিলোঁ আধা আধি কৰা হ'ল চাই থাকা গোটেই ৰুম চাফা কৰিম মাংস বনাম বনাই আছে চৰি বনাই আছে মাংস খাম আৰু ভাত খাম বঢ়িয়া তো ফাইনেলি আমি ফ্রেশ হয়ে গেলো ফ্রেশ হয়ে মাংস উতলি আছে দেখা নাপাবা মানে লাইট নাই মাংস উতলি আছে ভাজা মাংস আছে ভাজা মাংস পুরা পাঞ্জলে পুরা বঢ়িয়াকে বনাইছে আমি খাম এতিয়া মাংস এয়া চিটি মারিব আর চকু জ্বলা লাগিল চকু জ্বলা মানে চিটি মাৰি আছে দুটা চিটি মাৰিলে আমাৰ ভাত হৈ যাব হ'ব চৰ্দি লাগি গ'ল একদম পুৰা ৰুম চাফা কৰি কৰি একদম মোৰ চুৰ গোটেই ধুলোঁ তো এতিয়া অলপমান ফ্ৰেছ ফ্ৰেছ লাগিছে ৰুমটো পুৰা বঢ়িয়াকৈ বিচনা চিচনা পাৰিলোঁ বনালে মজা হৈ গ'ল তো এতিয়া আমি লাষ্ট কাম আছে আমাৰ খাবলৈকে মাংস খাব কাৰণে চাই থাকা পাঞ্জলে বেয়া জ্বালা দি মাংস বনাইছে একদম মানে মই মাংস সৰু সৰু পিচ খাইছোঁ সৰু সৰু বেছি ডাঙৰ নহয় পাঞ্জল বঢ়িয়া বনাইছা পাঞ্জল বঢ়িয়া বনাইছা আৰু পিচ খাই লওঁ মাংস একদম পুরা ফুল টিপ টপ মাংস হয়েছে আঙুলি চুই চুই খাইছো নহয় তুমি খোৱা মাংস কেনেকুৱা হৈছে আৰু কিবা ক'ব খোজা নেকি কিবা লগা আছে নেকি মাংসত মাংস মাংস তুমি কিন্তু বঢ়িয়া বনাইছা ক'ব লাগিব খাই কেনে ক'ব লাগিব জ্বালা অকণমান হৈছে কিন্তু মাংস বঢ়িয়া হৈছে ভাই ইয়াৰ পাঞ্জলো মাতি দিবা মই নাম্বাৰটো ডিস্ক্ৰিপশ্যনত দি দিম নাচক কাষ্টমাৰলৈ বনাই দিম মই বঢ়িয়া বনাই ঠিক আছে খাও খাও লাগিছে নেকি আপোনাৰ লগত খাব পাৰে এই চোৱা মাংসৰ আলু কি মজা ৰঙা খাবা নেকি খাই দিয়া খোৱা যদি খোৱা তো ফাইনেলি আমাৰ ভাত হৈ গ'ল মাংস ভাত পাঞ্জলে বনাইছিল হৈ গ'ল আমি এতিয়া ভাত খাব ওলাইছোঁ ইয়াৰ ভাত পাঞ্জলে বাঢ়ি আছে মাংস লৈ আছে ভাত পাঞ্জল ভাতটো লৈছা ঠিকে বঢ়িয়া বঢ়িয়াকৈ আমি খাম ভাত চাত খোৱা হ'ল হ'ব আৰু মানে খোৱা নাই খাম আৰু লৈছোঁ ৰেডি আমি ভাতটো খোৱা হৈ গ'ল বঢ়িয়াকৈ পাঞ্জলে মাংস ভাত বঢ়িয়াকৈ খুৱাই দিলে একদম বঢ়িয়া লাগি গ'ল জ্বালা অকণ বেছি হৈছে একো নাই পানী খাই তাৰপিছত বাকী পাঞ্জল কিবা ক'ব খোজা নেকি ওদালগুৰিৰ পৰা গুৱাহাটীলৈকে আহিলোঁ ৰুমত আহিলোঁ ৰুম চাপৰ পৰা আহিছোঁ বাহিৰতো চালি গাড়ী মই চলাইছোঁ বিনা হেলমেটত বিনা চানগ্লাছত মই কিন্তু ভাই পুৰা চানগ্লাছত লগাইছোঁ হেলমেট লগাইছোঁ বঢ়িয়া অৱস্থা নাই মোৰ তাৰপিছত আমি বাহিৰত চাৰিআলি আমি হোটেলত সোমোৱা নাই হোটেলত সোমাইছিলোঁ খাবৰ কাৰণে দেখিছা হোটেলত নোসোমাই কিনে মানে হোটেলত গৰম সোমালোঁ বাৰ ঘৰত সোমাই কিনে আমি এই স্প্ৰিং বুলি কয় স্প্ৰিং আৰু আমি কি খালোঁ পিঁয়াজী পিঁয়াজী এক পিঁয়াজী খালোঁ আমি
এক পেঁয়াজি খাই তারপর বড়িয়াকে ভাল লাগিল খাই তারপর আর মইছলালু বাইহাটা বাইরা সাইলি পড়া সাইলেন বাইরা সাইলি পড়া মই বাইক চলালু তো বাইহাটা সাইলি পড়া আমার গুহাটি লাগি লাগিল 15 মিনিটস অফ 15 মিনিট আহি পালো আহি বড়িয়াকে মাংস সংক লৈ রুম সুম সাফা টাফা করিলু করি ভাত ছাত বনালে ভাত ছাত খালু খাই লৈ আমি এতিয়া খুম আর এতিয়া মানে বহুত কষ্ট হল তো রাতিপুৰৰ পৰা বহুত কষ্ট হল আজি আমার আহিলো আমি ল দেরিকে মোটু পাৰে এখন পাঞ্জৰ মাকৰ ফোন আহিছে কথা পাতি ল পাঞ্জৰে দুই হাজাৰ মান কথা কব ন তো আমার এখিনি আছিল আজি উদালগুৰি টু গুৱাহাটীলৈকে উদালগুৰি টু গুৱাহাটী ৰুমলৈকে আহিলো তো কিবা ভিডিওটোত যদি ভুল ভ্ৰান্তি হয় কমেন্ট বক্সত জনাবা কৃষ্ণক চিন্তি লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰিব আৰু এই যে ঘণ্টা বটল বজন হয় এনেকে মাৰি দিবা ঘণ্টা বজনটো তেতিয়া আমাৰ নতুন নতুন ভিডিঅ' বিলাক তোমাৰ লগত আহি যাব থেংক ইউ থেংক ইউ